হ্যালো স্টুডেন্টস, ওয়েলকাম টু মাই ক্লাস। আজি মই এই ভিডিঅ'টোত তোমালোকক কুৱেশ্যন নম্বৰ 7, 8, 9 কৰি দিবলৈ চেষ্টা কৰিম। ইয়াতে তো প্ৰথম কুৱেশ্যনটো আছে, ইয়াতে 7 ভূমিৰ এটা বিন্দুৰ পৰা 20 মিটাৰ ওখ এটা অট্টালিকাৰ ওপৰত স্থাপন কৰা এটা প্ৰেৰণ স্তম্ভ মানে ট্ৰান্সমিশ্যন টাৱাৰ, পাতবিন্দু আৰু শীৰ্ষৰ উঠনকোণ যথাক্ৰমে 45 ডিগ্ৰী আৰু 60 ডিগ্ৰী উচ্চতাৰ স্তম্ভটোৰ উচ্চতা নিৰ্ণয় কৰিব লাগে। ঠিক আছে, তো ষ্টুডেণ্টছ, আমি কৰি আছোঁ অনুশীলনী 9.1 কুৱেশ্যন নম্বৰ 7টো প্ৰথমতে লৈছোঁ। তো ইয়াতে চিত্ৰটো আঁকি লোৱা হৈছে প্ৰশ্নত কোৱা মতে, যে প্ৰশ্নত কৈছে যে এটা বিল্ডিং এটা আছে, ধৰি লৈছোঁ সেই বিল্ডিংটো এ বি অট্টালিকাটো, আৰু এ বিৰ ওপৰত বিল্ডিংটোৰ ওপৰত এটা ট্ৰান্সমিশ্যন টাৱাৰ প্ৰেৰণ স্তম্ভ স্থাপন কৰা আছে। ইয়াতে প্ৰেৰণ স্তম্ভটো ইয়াতে বিল্ডিঙৰ ওপৰত আছে। তো ভূমিত থকা এটা বিন্দুৰ পৰা ইয়াক পৰ্যবেক্ষণ কৰি থকা হৈছে প্ৰেৰণ স্তম্ভৰ গুৰিটো এইটো, ঠিক আছে, পাতবিন্দু বুলি কোৱা হৈছে গুৰিটো এইটো, আৰু শীৰ্ষ বিন্দুটো এইটো। তো ইয়াৰ পৰা চাই থাকোঁতে গুৰিটোলৈ চাওঁতে 45 ডিগ্ৰী কোণ হৈ আছে, আৰু এই ইয়াৰ পৰা এই শীৰ্ষ বিন্দুটো চাওঁতে 60 ডিগ্ৰী কোণ হৈ আছে। ঠিক আছে, এইটো 60 ডিগ্ৰী কোণ, আৰু তলৰটো হৈ গ'ল 45 ডিগ্ৰী সম্পূৰ্ণ। এইটো ভূমিৰ পৰা এইটো 60 ডিগ্ৰী, আৰু এইটো হৈ গ'ল ভূমিৰ পৰা 45 ডিগ্ৰী। ঠিক আছে, এতিয়া আমাৰ উলিয়াব লগা কথাটো হৈ গ'ল বি চি। বি চি মানে কি? স্তম্ভৰ উচ্চতা, প্ৰেৰণ স্তম্ভ যিটো আছিলে ট্ৰান্সমিশ্যন টাৱাৰ, তাৰ উচ্চতাটো নিৰ্ণয় কৰিব লাগে। তো প্ৰথমতে আমি ধৰি ল'লোঁ এ বি অট্টালিকাৰ উচ্চতা 20 মিটাৰ, বি চি স্তম্ভৰ উচ্চতা আমি উলিয়াব লাগে, ডি হ'ল ভূমিত থকা পৰ্যবেক্ষণ বিন্দুটো। ঠিক আছে, সমকোণী, এতিয়া সমকোণী ত্ৰিভুজ বি এ ডি, ইয়াতে দুটা সমকোণী ত্ৰিভুজ পাম, এটা হৈ গ'ল বি এ ডি, এইটো এটা সমকোণী ত্ৰিভুজ, আৰু এটা হৈ গ'ল চি এ ডি, এইটো এটা সমকোণী ত্ৰিভুজ। ঠিক আছে, এটা এটাকৈ দুইটাতে আমি কৰিব লাগিব। এই দুইটা সমকোণী ত্ৰিভুজতে কমন আছে, কিন্তু এ ডি বাহুটো কমন, দুইটা ত্ৰিভুজে ব্যৱহাৰ কৰি আছে। ঠিক আছে, আমি উলিয়াব লাগে কি? আমি উলিয়াব লাগে এই বি চিটো, আমাক এ বিটো দিয়া আছে, কিন্তু এইটো কিমান দিয়া আছে? এইটো অট্টালিকাৰ উচ্চতাটো দিয়া আছে, এইটো 20 মিটাৰ বুলি দিয়া আছে। ঠিক আছে, এইটো 20 মিটাৰ দিয়া আছে, আমি উলিয়াব লাগে বি চি। তো সমকোণী ত্ৰিভুজ বি এ ডি, একো 90 ডিগ্ৰী, আৰু এ ডি বি এইটো কোণ আছে 45 ডিগ্ৰী। তো এতিয়া আমি লম্ব বাই ভূমি কৰিম। আমি লম্ব মানে কি? এ বি, এ বি বাই ভূমি এ ডি ইকুৱেল টু 10 থিটা, থিটা মানে ইয়াত কিমান আছে? 45 ডিগ্ৰী সূক্ষ্ম কোণটো। ঠিক আছে, তো এ বিৰ মানটো দিয়া আছে 20, পাতি দিওঁ, আৰু এ ডিটো হৈ গ'ল এইটো 10 45, মানেতো আমি জানো 1 10 45, মানে আমি 1 বুলি জানো, 10 45 মানে 1, এ বিৰ মান 20। তো এতিয়া 20 বাই এ ডি আৰু ইকুৱেল 1 আছে, তাৰ মানে এ ডি ইকুৱেল টু কিমান হ'ব? এ ডি 1 যায় এ ডি, আৰু 20, এই তলত 1ৰ তলতো 1 আছে, 21 যায় 20, এনেকৈ ক্ৰছ পূৰণ কৰিছোঁ বুলি ভাবিব পাৰা। তো এইটো হৈ গ'ল এ ডি হৈ গ'ল 20 মিটাৰ, এইটো নাম্বাৰ 1 কৰি ৰাখা। ঠিক আছে, আকৌ সমকোণী ত্ৰিভুজ চি এ ডিত, তো ইয়াতে মই লিখি ল'লোঁ আকৌ সমকোণী ত্ৰিভুজ চি এ ডিত, এ কোণ 90 ডিগ্ৰী, আৰু এ ডি চি ইকুৱেল টু 60 ডিগ্ৰী, হয়নে? সমকোণী ত্ৰিভুজ চি এ ডি এইটোত, ইয়াতে এ কোণটো 90 ডিগ্ৰী, আৰু এ ডি চি কোণ, এ ডি চি কোণ মানে এইটো সম্পূৰ্ণ কিমান আছে? 60 ডিগ্ৰী। ঠিক আছে, তো এতিয়া ইয়াতে ইয়াতো এতিয়া লম্ব বাই ভূমিয়ে আমি কৰিম। লম্ব মানে কিমান আছে আমাৰ? লম্ব মানে চি এ বাই এ চি, এ চি বাই এ ডি, এ চি বাই এ ডি কৰিম এতিয়া, এ চি বাই এ ডি লম্ব বাই ভূমি ইকুৱেল টু 10 থিটা। তো লম্ব বাই ভূমি মানে 10 থিটা, থিটা মানে ইয়াতে কিমান আছে সূক্ষ্ম কোণ এইবাৰ? 60 ডিগ্ৰী। তো এইটো 60 ডিগ্ৰী আমি লিখিম। তো এতিয়া এ চি মানে, এতিয়া ইয়াতে এ চিটো আমি এ চিয়ে লিখিলোঁ, আৰু ইফালে এ ডি, এ ডিৰ মানটো এইটো 20 পাতি দিব পাৰোঁ, আৰু এইবাৰ লিখি ল'লোঁ এ ডি 10 60, মানে কিমান? 10 60 মানে হ'ল √3। ঠিক আছে, তো এ চি ইয়াতে এ চি, এ চিৰ মানটো আমি পাতিব পাৰোঁ, বাৰু এ চি আমি ইয়াতে লিখিম, এ ডি মানে কিমান আছে? 20টো পাতি দিম ইয়াতে, 20, আৰু এইটো √3 ইয়াতে লিখি দিম। একৰ পৰা এ ডিৰ মান পাতি, এ ডিৰ মান পাতি, ঠিক আছে, তো আমি ইয়াতে এ চি মানে কিমান পাম এতিয়া? এ চি মানে পাম এ চি ইকুৱেল টু 20 √3। ঠিক আছে,
তো এসি মানে আকো এসির মানটো আমি এনেকে লিখিব পারো এবি প্লাস বিসি আর এফালে তো 20 রুট 3 আছে কিও লিখিলো আমি সূত্রত সাম এতিয়া এসি সম্পূর্ণ এসি মানে দুটুকুর আছে ইয়াতে এবি লৈকে এটুকুর সম্পূর্ণ এসি মানে দুটুকুর আছে ইয়ার পৰা ইয়ালৈ এটুকুর এটো এবি আর বি প্লাস সি লৈ এটুকুর বিসি নহয় জানো এবি প্লাস বিসি মিলি পলা সম্পূর্ণ এসি টো হবো গতিকে সেই কথাটো ইয়াত লিখিছো এসি মানে এবি প্লাস বিসি ইয়াত লিখিম যেহেতু এসি ইকুয়াল টু এবি প্লাস বিসি নহয় জানো এবি প্লাস বিসি সেইটোৰ কাৰণে তো এবিৰ মান মানটো দিয়া আছে এবিৰ মান কিমান আছে 20 দিয়া আছিলে আৰু বিসি আমি উলিয়াব লাগে 20 রুট ওভার 3 তো কিমান হৈ যাব বিসি ইকুয়াল টু 20 রুট ওভার 3 মাইনাস 20 তো দেয়ারফর বিসি ইকুয়াল টু 20 20 আমি কমন লৈ লওঁ 20 রুট ওভার 3 মাইনাস 1 কেতিয়াবা প্ৰশ্ন রুট ওভার 3 ৰ মান দিয়া থাকিব পাৰে তেতিয়া রুট ওভার 3 মানটো আমি পাতি দিম নহলে এনেকে থাকিব বিসি মানে কি আছিলে স্তম্ভৰ উচ্চতা এটাকে স্তম্ভ 2 ৰ উচ্চতা স্তম্ভ 2 ৰ উচ্চতা সমান 20 রুট ওভার 3 ব্র্যাকেটৰ ভিতৰত আৰু 1 এটো আমি মিটাৰ দিব লাগিব উচ্চতা যেহেতু ঠিক আছে নেক্সট কোৱেশ্চনত যাম আমি কোৱেশ্চন নম্বৰ 8 টো দিয়া আছে এটা পকা ভেটিৰ ওপৰত 1.6 মিটাৰ ওখ মূৰ্তি এটা থিয় হৈ আছে কিছুমান আমি টাউনত দেখা পাওঁ যে কিছুমান ব্ৰঞ্জৰ মূৰ্তি বিলাক কেনে পকা ভেটিৰ ওপৰত ৰখা হয় নহয় জানো তো ভূমির স্ট্যাচু বলি যা কোয়া যায় তো ভূমির এটা বিন্দুর উপর মূর্তিটির শীর্ষর উঠন কোণ 60 ডিগ্রি আর একটা বিন্দুর উপর ভেটিটির শীর্ষর উঠন কোণ 45 ডিগ্রি ভেটিটির উচ্চতা নির্ণয় করা একে কথা আগর নিচিনাই এইটো আমি চিত্রটো আঁকি লম বুঝি পাম এই কোয়েশনটো আসলতে সম্পূর্ণ আগর কোয়েশনটোর নিচিনাই কেবল আগরটোত কি আছিলে এই ওপৰত থকা বস্তুটোৰ উচ্চতা নির্ণয় কৰিছিলো এইবাৰ আমি এই তলত থকা বস্তুটোৰ উচ্চতা নির্ণয় কৰিব লাগে দুটা বস্তু আছে ইয়াত এবার কৈছে যে পকার ভেটি এটা আছে তার উপর মূর্তিটি স্থাপন করা আছে পকার ভেটিটির উচ্চতা ধরে লৈছো এ বি যেটো আমি নির্ণয় করব লাগে আর বিসি হয়ে গেল মূর্তিটির উচ্চতা বিসি মূর্তিটির উচ্চতা 1.6 মিটার দিয়া আছে এটা লিখি লৈছো ইয়াতে তো ডি হল ভূমিত থকা পর্যবেক্ষণ বিন্দুটো এইবার ইয়ার প্রশ্নটো ভালকে চাবা যে ইয়ার কৈছে যে পকার ভেটিটোর শীর্ষর উঠন পকার ভেটির মাথাটো মানে শীর্ষ মানে মাথা এইখিনি লোকে আছে এনেকে থিয় হয়ে আছে জানিবা তো ইয়ার উপরলে চাওতে তো এটু কৈছে যে 45 ডিগ্রি আকো মূর্তিটোর শীর্ষর উঠন কোণ ভূমি থকা বিন্দুটোর পৰা মূর্তিটোর মাথাটো লৈ চাওতে উঠন কোণ কিমান হৈছে 60 ডিগ্রি উপরলে যাওতে এটো 60 ডিগ্রি এটো সম্পূর্ণ আর এই তলর এই বিন্দুটো চাওতে 45 ডিগ্রি ঠিক আছে তো দুটা সমকোণী ত্রিভুজ পাই আছো ইয়াতো এ বি ডি বা জি কো আর বি এ ডি বলি কলে হল বা ডি বি এ বলি কলে হল তো ইয়াতো মই লিখিছো সমকোণী ত্রিভুজ বি এ ডি এ কোণ 90 ডিগ্রি আর এ ডি বি 45 ডিগ্রি এ এটো এ ডি এটো বি এটো কিমান আছে 45 ডিগ্রি নহয় জানো তো ইয়াতে লম্ব বাই ভূমি আমি করিম এ বি বাই AB by AD AB by AD কিমান হ'ব equal 10 লম্ব বাই ভূমি মানে 10 10 থিটা থিটা মানে ইয়াতে সূক্ষ্মকোণ কিমান দিয়া আছে সূক্ষ্মকোণ 45 ডিগ্রি আছে তো 45 ডিগ্রি 10 45 মানে তো 1 এ আমি জানো নহয় জানো তো AB এর মানটো আমাক লাগে এবার গতিকে AB এর মান নাই এটো AD 10 45 মানে 1 তো ইয়ার পা আমি AD AD equal to AB বলি লিখি দিও ইকুয়াল টু ইয়াতে আমি এইটো ইকুয়েশন নম্বর 1 বলে লিখি দিলো আকো সমকোণী ত্রিভুজ যেটো ডাঙৰ সমকোণী ত্রিভুজ আমাৰ ইয়াত থাকিব হেৰো সমকোণী ত্রিভুজ কি আছে সমকোণী ত্রিভুজটো সি এ ডি এইটো আমি এতে ইয়াত লিখিব লাগিব তো কথাটো লিখি দিলো মই সমকোণী ত্রিভুজ সি এ ডি এ কোণ 90 ডিগ্রি আৰু এ ডি সি 60 ডিগ্রি তো সি এ ডি মানে সি এ ডি ইয়াতে এ কোণ 90 ডিগ্রি আকৌ এইফালে এ ডি সি এইটো কোণ সম্পূৰ্ণ এইটো কোণ কিমান দিয়া আছে 60 ডিগ্ৰী সেইখিনি কথা ইয়াতে লিখা গ'ল এতিয়া লম্ব মানে কোনটো আছে এ সি এইটো এ সি লম্ব আৰু ভূমি আছে এ ডি নহয় জানো তো এ সি বাই এ ডি 10 থিটা থিটা মানে ইয়াত কিমান দিয়া আছে 60 ডিগ্ৰী সেইটো কথাই লিখিম তো ইয়াত ইয়াত
AC by AD equals AC by AD equals 10 माने लंबो by भूमि equal to 10 याते 60 degree से ठीक है से तो AC मान अमी की याते 1062 मान तो पाती लों AC वो अमी को लिखियो पारो AC माने किमान लिखियो पारो AB plus BC तो AB plus BC ठीक है से तो AD और 1060 माने किमान root over 3 याते मैं लिखी दिम जी है तो AC कारण है मैं भांगी दी सिलो AC माने AB plus BC तो कोड पर लिखी लो ये तो हमें यार पर लिखी सो ये तो कंपोनो AC A C तो साले याते दो टुकड़ पाऊँ AB एक टुकड़ और एक टुकड़ BC हमें मान लिए बोले के कार AB मान है ने तो याते मैं लिखी दिलो आको ये AD माने एक नंबर हमें कौन तुले रखी AD माने होएगोल AB तो AD ठाई तमी की लिखी दी में दिया AB लिखी दी कारण अमी AB ऊपर तो गुरुत्व दी बोल लगे कारण AB माने अमी उल्लिया बोल लगे ना है जनो तो AB प्लस BC मान तो दिया सिले BC मान तो 1.6 मीटर है ने BC मान मोटी तो रुच्छ होता दिया सिले 1.6 मीटर को तीखा मेरे लिखी दी बोले वो तो यहाँ इक्वल्स रूट ओवर 3 पीछे हमी AD तो AB लिखी लो ना है जनो याद लिखिम एक और पड़ा AD equal to AB अथा तो लिखी दिलो तो एतिया एटो हमी कोडी में एतिया AB plus 1.6 equal to एटो AB तो हमी साइड चेंज कोरी दियो root over 3 into AB ना है जानो एते AB AB हमी एठाले कोरी दियो एटो AB होई गोल तार पिसत एटो root over 3 my, into AB एठाले कोरी लो आर 1.6 हेतु कमी बेलेक साइड ल लई जाऊ तो -1.6 होबो नय जानो एखले प्लस आसिले साइड चेंज करिलो माइनस होबो तो एतु आमी की करिम AB2 कॉमन ललो AB2 कॉमन ल 1 माइनस √3 इक्वल करिलो -1.6 हैने तो एतु AB AB र मान लिया बोलै कते केखिनि आमी आतरा बोलैबो 1 माइनस √3 तो तलत जाबो आरो -1.6 तो আছে नय जानो कोटि के एतो अपरिमेय संख्या कियो √3 1 √3 1 टु परिमेय संख्या आरो एतो अपरिमेय संख्या √3 टु तो परिमेय संख्या आरो अपरिमेय संख्यार जुग वियोग बिलाग कि होबो एटा अपरिमेय संख्या पाउ कोटि के अपरिमेय संख्या टु आमी परिमेयकरण करबो लाइबो तो परिमेयकरण करार आगते एतो आसा बारो एतो कोनो कथा नाय एतो 1 माइनस √3 एतो परिमेयकरण करिबोले होले 1 प्लस √3 दि আমি পূরণ করিব লাগিব ন হয় জানো এটো নিশ্চয় মনত আছে ক্লাস 9 ত কৰিছিলু আমি তো এটো 1.6 তো এটো 1 প্লাস √3 এক্সট্রা লৈছিলু ওপৰত যেহেতু নাছিলে তো এখিনি লকে আমি 1 প্লাস √3 কথা নাছিলে গতিকে আমি হৰত লৈছো যেতিয়া লবটো লব লাগিব তো এটো a প্লাস b ইনটু a মাইনাস b ফৰ্মুলাত আহিব তো এটো 1 স্কোৱেৰ মাইনাস এটো √3 स्क्वायर नहाय जानो एतु माइनस আছে 1.6 আৰু 1 প্লাস √3 এনে কৈ থাকক এটো ঠিক আছে তো এতিয়া এটো 1 স্কোৱেৰ মানে 1 √3 স্কোৱেৰ মানে 3 এটো আপোনাক আমি জানো মাইনাস 1.6 1 প্লাস √3 এটো তো 1 স্কোৱেৰ মানে 1 গুণ 1 √3 স্কোৱেৰ মানে স্কোৱেৰ থাকিলে √ কেনসেল 3 হ'ব তো ইয়াতে কিমান পালো আমি माइनस 2 पालू एटु 1 पॉइंट सॉरी माइनस 1.6 आरो ब्रैकेटर भितरत 1 प्लस रूट ओवर 3 एते माइनस माइनस कैंसिल होबो आरो 2 रे 1.6 सक हरण करिले किमान होबो निश्चय हरण मिलक जाना तथापि मय देखाय दिसु एटा याते 2 रे आमी 1.6 सक हरण करिबो लागे तो प्रथमते तो दशमिकर आगर आमी साम एटु 1 पॉइंट एटु हुल्ल न होय 1.6 दशमिक टु आमी आतराय लबो लाइबो तेतिया हे एटु हरण करिबा पारिम न होय जानो 16 হব তেতিয়া নহলে তো 1 আছিলে 1 অক 2 রে হরণ করিব নো আর গতিকে 6 টু লবলে হলে দশমিক টু আতরাই লব লাগিব 2 8 যা 16 তো এটো 0. পয়েন্ট আফলে দশমিকৰ আগত 0 এটা দিয়া যায় একো না থাকিলে তো 0.8 তো 2 রে এটো আমি কাটি দিও এনেকে কাটি নি দিলে হব তো এতেকে ইয়াতে AB2 তো আহি আছে ওপৰৰ পৰা AB আছিল নহয় জানো এক সাইডত তো AB2 এনেকে তললে আহি থাকে এতেকে AB इक्वल टू एटु दे एटु काटिलु माइनस माइनस काटागुल 0.8 आरो ब्रैकेटर भितरत 1 प्लस √3 एटु मीटरर কথা আছিলে মিটার দিম এতেকে এবি মানে কি আছিলে এবি মানে আছিলে ভূমিত থক এবি মানে আছিলে ভেটিটোৰ উচ্চতা
এতেকে ভেটিটোৰ ভেটিটোৰ উচ্চতা ভেটিটোৰ উচ্চতা কিমান হ'ব 0.81 প্লাস √3 ব্র্যাকেটৰ ভিতৰত মিটাৰ এইটো হৈ গ'ল আমাৰ আনসারটো ঠিক আছে এতিয়া কোৱেশ্চন নম্বৰ 9 টো চাইছো ইয়া দিয়া আছে এটা স্তম্ভৰ পাদবিন্দুৰ পৰা এটা অট্টালিকাৰ শীৰ্ষৰ উঠন কোণ 30 ডিগ্ৰী আৰু অট্টালিকাটোৰ পাদবিন্দুৰ পৰা স্তম্ভটোৰ শীৰ্ষৰ উঠন কোণ 60 ডিগ্ৰী স্তম্ভটো 50 মিটাৰ ওখ হলে অট্টালিকাটোৰ উচ্চতা নিৰ্ণয় কৰা ঠিক আছে আমি চিত্ৰটো আকিলে এই কোৱেশ্চনটো ভালকৈ বুজি পাবা তো চিত্ৰটো যদি আকু কোৱেশ্চন মতে তেনহলে এনেকুৱা হ'ব এটো হৈ গ'ল স্তম্ভটো বুলি ধৰি লৈছো আৰু এটো হৈ গ'ল অট্টালিকাটো ঠিক আছে দুটা মুখামুখী কৈ এনেকে আছে তো স্তম্ভটোৰ কোৱা হৈছে যে স্তম্ভটোৰ পাদবিন্দুৰ পৰা অট্টালিকাটোৰ শীৰ্ষলৈ চাওঁতে উঠন কোণ 30 ডিগ্ৰী বুলি কৈছে আকৌ অট্টালিকাটোৰ পাদবিন্দুৰ পৰা স্তম্ভৰ শীৰ্ষলৈ চাওঁতে উঠন কোণ হ'ব এটো 60 ডিগ্ৰী ঠিক আছে তো আকৌ এই স্তম্ভটো আকৌ ভূমিৰ লগত 90 ডিগ্ৰী কোণ কৰি থাকিব একেদৰে অট্টালিকাটোৱে ভূমিৰ সৈতে আকৌ ইয়াতে 90 ডিগ্ৰী কোণ কৰি থাকিব ঠিক আছে এটো 90 ডিগ্ৰী তো এতিয়া আমি ধৰি ললো এ বি স্তম্ভৰ উচ্চতা যেটো আমাক দিয়াই আছিলে 50 মিটাৰ আৰু সি ডি টো ধৰি লৈছো অট্টালিকাৰ উচ্চতা যেটো আমি নিৰ্ণয় কৰিব লাগে এতিয়া দুটা সমকোণী ত্ৰিভুজ দেখি আছো এ বি ডি সমকোণী ত্ৰিভুজ আৰু এটা সি ডি বি সমকোণী ত্ৰিভুজ দুটা সমকোণী ত্ৰিভুজতে কি কমন আছে ভূমি এই ভূমিটো বি ডি কমন আছে নহয় জানো গতিকে এটা এটাকৈ সমকোণী ত্ৰিভুজত আমি কৰিম প্ৰথমতে আমি ধৰি লৈছো সমকোণী ত্ৰিভুজ এ বি ডি এ বি ডি কোণ 90 ডিগ্ৰী এ বি ডি এইটো 90 ডিগ্ৰী হ'ব এই গোটেইটো আৰু এ ডি বি এইটো 60 ডিগ্ৰী নহয় জানো এবাৰ কোণৰ নামবিলাক লিখোঁতে সাৱধান কাৰণ অকল বি কোণ বুলি লিখিলে আমি ইয়াতে খেলিমেলি লাগি যাব কোনটো বি হয় এই গোটেইখিনিকো বি বুজাই আছে আৰু এইখিনিকো বি বুজাই আছে নহয় জানো গতিকে নামবিলাক সম্পূৰ্ণকৈ লিখিব লাগিব তো এইটো সমকোণী ত্ৰিভুজত এতিয়া লম্ব বাই ভূমি লম্ব মানে এ বি বাই বি ডি ইকুৱেল টু টেন থিটা থিটা মানে কিমান দিয়া আছে সূক্ষ্মকোণ 60 ডিগ্ৰী নহয় জানো তো ইয়াতে আমি লিখি দিলোঁ যিহেতু বুলিয়ে দিলোঁ বাৰু তো এ বি মান দিয়া আছে ইয়াতে 50 পাতি দিলোঁ আকৌ বি ডি এইটো লিখিলোঁ টেন 60 মানে ৰুট অভাৰ 3 ঠিক আছে তো আমি ক্ৰছ পূৰণ কৰি দিওঁ ৰুট অভাৰ 3 মানে তলত 1 থাকে তো আমাৰ বি ডি ইনটু ৰুট অভাৰ 3 কৰিলোঁ বি ডি ইনটু ৰুট অভাৰ 3 আৰু 51 যা 50 তো বি ডিৰ মানটো ইয়াৰ পৰা আমি ওলাই ৰাখিম বি ডি ইকুৱেল টু 50 বাই ৰুট অভাৰ 3 ভেৰি চিম্পল এই অংকবিলাক একদম সহজ তো আমি ইয়াতে 1 বুলি দি থ'লোঁ এতিয়া আমি অন্যটো সমকোণী ত্ৰিভুজ চি ডি বিত আমি কাম কৰিম এইটো সমকোণী ত্ৰিভুজ বুলি মই ইয়াত লিখিম তো মই লিখি ল'লোঁ সমকোণী ত্ৰিভুজ চি ডি বিত এংগল চি ডি বি ইকুৱেল টু 90 ডিগ্ৰী আৰু এংগল চি বি ডি ইকুৱেল টু 30 ডিগ্ৰী এতিয়া যদি আমি ইয়াতে সি ডি বাই বি ডি লিখো সি ডি বাই বি ডি মানে টেন নহয় জানো সি ডি লম্ব বাই ভূমি সি ডি বাই বি ডি আমি ইয়াত লিখিম এতিয়া যিহেতু ইয়াত সি ডি বাই বি ডি ইকুৱেল টেন টেন কিমান আছে ইয়াতে 30 ডিগ্ৰী আছে সূক্ষ্মকোণটো 30 ডিগ্ৰী ঠিক আছে তো এতিয়া সি ডি বি ডিটো আমি আগতে এইটো টেন 30টো পাতি লওঁ বাৰু সি ডি বাই বি ডি বি ডিৰ মানটোতো আছিলে পিছত পাতিম টেন 30 মানে 1 বাই ৰুট অভাৰ 3 তো আমি টেন 60 আৰু টেন 30 মানটো আমি সহজতে মনত ৰাখিব পাৰোঁ টেন 60 মানে ৰুট অভাৰ 3 আৰু টেন 30 মানে হৈ গ'ল 1 বাই ৰুট অভাৰ 3 তো এতিয়া এই বি ডিৰ মানটো আমি বি ডিটো আমি ক্ৰছ কৰি দিওঁ আমি চি ডিৰ মান উলিয়াব লাগে চি ডিক ফ্ৰী কৰোঁ এইটো বি ডি 1 যা বি ডি আৰু ৰুট অভাৰ 3 থাকিলে ঠিক আছে তো এতিয়া বি ডিৰ ভেলুটো আমি পাতি দিওঁ বি ডি মানে আছিলে 50 বাই ৰুট অভাৰ 3 আমি ক'ৰ পৰা পাওঁ এইটো ইকুৱেশ্যন নম্বৰ 1ৰ পৰা নহয় জানো বি ডি ইকুৱেল টু 50 বাই ৰুট অভাৰ 3 আছিলে তো 50 বাই ৰুট অভাৰ 3 পাতিলোঁ বি ডিৰ মান কিন্তু হৰত ৰুট অভাৰ 3 আগৰ পৰাই আছে তো এইটো ৰুট অভাৰ 3 পূৰণ হ'ব আমি ক'লোঁ যে একৰ পৰা বি ডিৰ মান পাতি বি ডিৰ মান পাতি লিখি দিলোঁ এইটো তো এইটো 50 বাই ৰুট অভাৰ 3 ৰুট অভাৰ 3 কিমান হয় ৰুট অভাৰ 3 স্কুৱেৰ ৰুট অভাৰ 3 স্কুৱেৰ মানে 3 তো
আমি লিখিব পাৰো এতেকে CD equal to 316 যা 48 আর 2 থাকি যায় 2/3 ঠিক আছে এটো দশমিকটো উলিয়াব পাৰা পইণ্টটো উলিয়াব পাৰি তো আমি এনেকে লিখি থৈ দিলে হ'ব তা মানে 50 কামি 3 দি ডিভাইড কৰি আছো 3 1 যা 3 এটো 2 আহিলে এটো 0 36 যা 18 আর এটো 2 থাকিলে বাকি বা রিমাইন্ডার তো 16 2/3 এটো হ'ব এটো মিটার নহয় জানো সিটি মানে কি উলিয়াইছিল আমি সিটি মানে হৈ গ'ল অট্টালিকার উচ্চতাটো নহয় জানো গতিকে এতেকে অট্টালিকাটোৰ অট্টালিকার উচ্চতা 16 2/3 মিটার ঠিক আছে কোনোবাই বলে এটো দশমিকত আকো উলিয়াই দিও হেটো হবো কোনোবাই এটো যে দশমিক দিপলা ইয়াতে 36 18 আকো 2 আহিব 36 18 তো এনেকে কৰি পলা এটো হেফত মানে আনসারটো এটো 16.67 লিখিলে হবো এটো ইমান মিটার বা 16.7 লিখিলে হবো ইমান মিটার বলে লিখিলে হবো বা এনেকে ভগ্নাংশ দি দিলো আনসারৰ মতে কিতাবৰ আনসারৰ মতে কিন্তু এটো এনেকৈ আছে গতিকে এটো হবো তো আজির ভিডিওটো মই ইয়াতে সামৰিছো আশা কৰো মোৰ ভিডিওবোৰে তোমালোকৰ পঢ়া শুনাত সহায় কৰি আছে থ্যাংক ইউ ফৰ ৱাচিং